গৈছে একদম Hello everyone, welcome back to my YouTube channel. Namaskar, my Shikha Besborua. Aji eta notun vlog loi ahisu. Aha korisu apnalu sokolu bhale ase. Aru aji eta khub dhuniya onusthanole goi asu moi. Mane eta khub dhuniya dancer program ase amar Nogaon district library he program tu patise. Aru program tu patise Heaven Academy. Aru he academy khonor logol mur eta bahut dhuniya smriti jorito hoi ase he academy khonor logol. Gotike teoluke muk aji invite korisa tar eta khub dhuniya amar show hobo mane modeling or show hobo. Program tu dance Dancer hoy dancer aji grand final ase program tur naam hoise dance addicted season 2 aji final hoy aru he tate amar eta khub dhuniya modeling hoy mane ramp walk eta show hobo to tate aji muk invite korise logote aru models ase teluk ahibo to etia moi first tate jam district library tate program tu patise aru tate etia mane dinote etia loman amar practice hobo ratile show ase tu aru aji hoise 25th december mane christmas hoy aji so soboke merry christmas aru etia jao moi deri hoy ase mur to bhabilu yate moi intro tu apnalokok dilo to tate go apnalokok sobor logore sinaki korai di so bolok aji video tu arambho koru So guys, I am here at district library and I am here in the middle of the night. I am here to see you. I am here to see you. I am here to see you. First time practice of all of my. I am here to see you. Just practice khatam hol. Is any more friend pahi? Schoolmate hoy. Bahut dinor mor log pal tai. Mane ekhon university debar Guwahati university ta ekaloge pohu. But black black departments log na pao aji log palu. Tai aji show koribo. Ken ka leisa? Halisa. To apnalokok moi organizer or logot sinaki korai dim. To bolok. To ya organizer Bikida aru mor guru modeling jagotor mor guru first. Teo আৰু তেওঁ আজি এই শ্বটো পাতিছে হেভেন একাডেমিৰ হৈ পেলাই তো আপুনি তুমি কোৱা অকণ শ্বটো বিষয়ে কৈ দিয়া শ্বটো তো বেসিকলি ডান্সৰ ওপৰত গোটেই অল অফ আসামৰ পা অডিশ্যন লৈ পেলাই 35 ডান্সাৰ চানা হৈছে তাৰ ভিতৰত উইনাৰ হ'ল আৰু লাষ্ট ইয়াৰো আমাৰ এইটো প্ৰচেছতে চলিছিল তো আমাৰ এইটো ডান্স আৰু মডেলিং প্ৰতি বছৰে বেলেগ বেলেগ পতা হয় যেনেকে তুমি নিজে দিবা নগাঁও উইনাৰ আছিলা আৰু বিকিদাহঁতৰ শ্ব'ৰ পৰাই মই মানে উইনাৰ হৈছিলোঁ মিছ নগাঁও হৈছিলোঁ 2019ত চ' দাদাহঁতৰ একাডেমিখনৰ লগত মানে মোৰ বহুত এটা ভাল স্মৃতি জড়িত হৈ আছে তো সেইকাৰণে আজি আহিলোঁ বহুত বেছি ভাল লাগিছে দাদাক বহুত দিনৰ মই লগ পাইছোঁ মই বহুত ভাল পাইছোঁ কাৰণ বহুত দিনৰ পিছত লগ পালোঁ আকৌ গ্ৰুমিং কৰা হ'ল আকৌ তেনেকুৱা ধৰণৰ তোমালোকৰ ফিউচাৰ যাতে ব্ৰাইট হয় আগলৈ আগবাঢ়িছোঁ সেইটোৱে মোৰ থেংক ইউ ঠিক আছে তো আমাৰ আজি ৰাতিলে শ্ব হ'ব এটা প্ৰেক্টিছ হৈ গ'ল আৰু এজনী বা আছে বাৰ লগত চিনাকি কৰাই দিম ৰ'ব তো এজনী বা মানে বাও হয় লগতে মোৰ গুৰু হয় মডেলিং জগতৰ যেনেকৈ বিকিদা মোৰ গুৰু তেনেকৈ বাও গুৰু বায়ে মোক শিকাইছিলে এতিয়া তো আজি বহুত দিনৰ মূৰত বাক লগ পালোঁ আৰু আজি শ্ব আছে তো আমাৰ এতিয়া প্ৰেক্টিছ শেষ হ'ল বা কিবা ক'বানে ফাৰহানা বা নামটো কৈ দিছোঁ ফাৰহানা বা তো এজনী মোৰ বহুত ভাল ষ্টুডেণ্ট হয় বহুতে জলদি শিকিছে আৰু বহুত টেলেণ্টেড হয় চ' প্লিজ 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 গাইজ লাইক দিব ছাবস্ক্ৰাইব কৰিব মানে বহুত মৰম ৰাখিব দেই থেংক ইউ থেংক ইউ ডিষ্ট্ৰিক্ট লাইব্ৰেৰী আমাৰ নগাঁৱৰ তো সন্ধিয়ালৈ শ্ব হ'ব এতিয়া মেকআপ আমাৰ 3-4 বজাৰ পৰা ষ্টাৰ্ট হৈ যাব চাগে মই এতিয়া ঘৰলৈ যাম ঘৰত গৈ পেলাই আকৌ আহি যাম ব্লগটো কণ্টিনিউ কৰিম আপোনালোকে চাই থাকক পেকেট লাঞ্চ দিছে আমি এতিয়া খাম আমাৰ পাহি মহন্ত উলিয়াইছে খাবানে খাবানে এয়া লোৱা চোন এটা এটা লোৱা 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 খাও খাও একদম পেট ভৰাই খাও পেট ভৰাই খাও আমি এতিয়া খাম খাম
বাপৰে গৰম জানো তাকে তাকে জিতি মাতি আছে ৰেখা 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 শিখা সব মিলি গৈছে খানা খান খানা খাম অ টেবুল এখন লৈ আহো নেকি গৰম আৰু এইজনী মই 2019ত মিছ নগাঁও হওঁতে এয়া বেলুন ফুলত লাগি গৈছে একদম ডেকৰেশ্যন আনকমফৰ্টেবল কৰি দিছে না তো কইল কইরে মাঝে তো কোথাও নেই এয়া দর্শক ইমান দর্শক আছে দেখেছেন আপনাদের ইমান ভরি আছে কি কয় আছ মো কথা কি কয় আছ তুমি ফেলাইছা তাহি আইও মই ঘৰলৈ গৈছিলোঁ ঘৰৰ পৰা এতিয়া আকৌ পালোহি ডিষ্ট্ৰিক্ট লাইব্ৰেৰী এতিয়া আমাৰ মেকআপ হ'ব তো মেকআপত অলপ টাইম লাগে যিহেতু তো সেইকাৰণে সোনকালে আহিছোঁ মই আহিছে মানুহ দেখাই আছোঁ মেকআপ হৈ আছে এয়া শবনম বা আজি মেকআপ কৰি আছে এজনী কৰিনা ইফালে হেয়াৰষ্টাইল কৰি আছে এজনী অংকিতা বা বায়ে হ'ব চাগে কেনে চেমে হ'ম ফাইনেলি মেকআপ কৰিম এতিয়া থাৰ্ড নম্বৰত আইঅ এয়া বা শবনম বা
dead on my head. Next vlog, bye bye.